নমস্কাৰ দুপৰ শিৰোনাম আপোনালোকে চাই আছে আৰু ইতিমধ্যে যিটো নিৰ্বাচন সমাগত গতিকে লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিনহে বাকী আছে আৰু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত ইতিমধ্যেই 35জনকৈ প্ৰাৰ্থীয়ে কৰিব প্ৰতিদ্বন্দ্বিতা পাঁচটাকৈ সমষ্টিত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন যোৰহাট লোকসভা সমষ্টিত এজনৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰা হৈছে কাজিৰঙা লোকসভা সমষ্টিত এঘাৰজনে প্ৰাৰ্থিত্ব আগবঢ়াইছে শোণিতপুৰ লোকসভা সমষ্টিত আঠজনে আগবঢ়াইছে প্ৰাৰ্থিত্ব লখিমপুৰ লোকসভা সমষ্টিত নজনে আগবঢ়াইছে প্ৰাৰ্থিত্ব ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা তিনিজনে আগবঢ়াইছে প্ৰাৰ্থিত্ব যোৰহাট সমষ্টিৰ পৰা আগবঢ়াইছে চাৰিজনে প্ৰাৰ্থিত্ব পুনৰবাৰ জনাইছো যে প্ৰথম পৰ্যায়ত 35জনকৈ প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব লোকসভা নিৰ্বাচনত পাঁচটাকৈ সমষ্টিত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব যোৰহাট লোকসভা সমষ্টিত এজনৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰা হ'ল কাজিৰঙা লোকসভা সমষ্টিত এঘাৰজনে প্ৰাৰ্থিত্ব আগবঢ়াইছে শোণিতপুৰ লোকসভা সমষ্টিত আগবঢ়াইছে আঠজনে প্ৰাৰ্থিত্ব লখিমপুৰ লোকসভা সমষ্টিত নজনে আগবঢ়াইছে প্ৰাৰ্থিত্ব ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা তিনিজনে প্ৰাৰ্থিত্ব আগবঢ়াইছে যোৰহাট সমষ্টিৰ পৰা আগবঢ়াইছে চাৰিজনে প্ৰাৰ্থিত্ব আৰু যোৰহাট লোকসভা সমষ্টিত চাৰিগৰাকী প্ৰাৰ্থীৰ হ'ব প্ৰতিদ্বন্দ্বিতা চাৰিগৰাকী প্ৰাৰ্থীৰ মাজত হ'ব মূল প্ৰতিদ্বন্দ্বিতা কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ বিজেপিৰ তপন কুমাৰ গগৈ একম সনাতন ভাৰত দলৰ প্ৰাৰ্থী অৰুণ চন্দ্ৰ সন্দিকৈ নিৰ্দলীয় প্ৰাৰ্থী ৰাজকুমাৰ দুৱৰা তেওঁলোকৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা যোৰহাট লোকসভা সমষ্টিত চাৰিগৰাকী প্ৰাৰ্থীৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা চাৰিগৰাকী প্ৰাৰ্থীৰ মাজত হ'ব মূল প্ৰতিদ্বন্দ্বিতা কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ বিজেপিৰ তপন গগৈ একম সনাতন ভাৰত দলৰ প্ৰাৰ্থী অৰুণ চন্দ্ৰ সন্দিকৈ নিৰ্দলীয় প্ৰাৰ্থী ৰাজকুমাৰ দুৱৰা এওঁলোকৰ মাজত হ'ব মূল প্ৰতিদ্বন্দ্বিতা যোৰহাট লোকসভা সমষ্টিৰ এই চাৰিগৰাকী প্ৰাৰ্থীৰ মাজত হ'ব ভোট যুদ্ধ আৰু এফালে ডিব্ৰুগড় সমষ্টিত তিনিগৰাকী প্ৰাৰ্থীৰ মাজত হ'ব মূল প্ৰতিদ্বন্দ্বিতা বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ আম আদমী পাৰ্টীৰ মনোজ ধানোৱাৰ এওঁলোক তিনিজনৰ মাজতে হ'ব তয়া ময়া ৰণ ডিব্ৰুগড় লোকসভা সমষ্টিত তিনি প্ৰাৰ্থীৰ মাজত হ'ব তুমুল প্ৰতিদ্বন্দ্বিতা বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ আম আদমী পাৰ্টীৰ মনোজ ধানোৱাৰ এওঁলোকৰ মাজত হ'ব মূল যুঁজ ইফালে শোণিতপুৰ লোকসভা সমষ্টিত আঠগৰাকী বৈধ প্ৰাৰ্থী বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু আপৰ প্ৰাৰ্থী ঋষিৰাজ কৌণ্ডিন্য বি পি এফৰ প্ৰাৰ্থী ৰাজু দেউৰী বহুজন মহা পাৰ্টীৰ প্ৰাৰ্থী আলম আলী ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ প্ৰাৰ্থী কামেশ্বৰ স্বৰ্গীয়াৰী গণ সুৰক্ষা পাৰ্টীৰ প্ৰাৰ্থী ৰিংকু ৰয় নিৰ্দলীয় প্ৰাৰ্থী প্ৰদীপ ভাণ্ডাৰী লখিমপুৰ লোকসভা সমষ্টি নগৰাকী প্ৰাৰ্থীৰ মাজত প্ৰতিদ্বন্দ্বিতা বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱা কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকা টি এম চিৰ প্ৰাৰ্থী ঘনকান্ত চুতীয়া এছ ইউ চি আইৰ প্ৰাৰ্থী পলৱ পেগু ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ বীৰেণ বাইলুং চি পি আই এমৰ প্ৰাৰ্থী হীৰেণ কছাৰী সমষ্টিত আছে তিনিগৰাকীকৈ নিৰ্দলীয় প্ৰাৰ্থী নিৰ্দলীয় প্ৰাৰ্থী গোবিন বিশ্বকৰ্মা নিৰ্দলীয় প্ৰাৰ্থী দেৱনাথ পাইট নিৰ্দলীয় প্ৰাৰ্থী বিক্ৰম ৰামচিয়াৰী এওঁলোকৰ মাজত হ'ব তুমুল যুঁজ ইফালে কাজিৰঙা লোকসভা সমষ্টিত বৈধ প্ৰাৰ্থী হৈছে এঘাৰগৰাকী বিজেপিৰ প্ৰাৰ্থী হৈছে কামাখ্যা প্ৰসাদ তাছা কংগ্ৰেছৰ প্ৰাৰ্থী ৰোজলীনা তিৰ্কী ভাৰতীয় গণ পৰিষদৰ শৈলেন চন্দ্ৰ মাৰাকাৰ অসম জনমৰ্চাৰ ছেলিম আহমেদ ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়াৰ প্ৰাৰ্থী ছালেহ আহমেদ মজুমদাৰ নিৰ্দলীয় প্ৰাৰ্থী ছগৰাকী নিৰ্দলীয় প্ৰাৰ্থী হৈছে বিনোদ গগৈ দিলৱাৰা বেগম চৌধুৰী আব্দুল হক ত্ৰিদীপ জ্যোতি ভূঞা জ্যোতিষ্কৰ ৰঞ্জন গোস্বামী ক্ৰমাৎ চক্ৰবেহু যেন সোমাই পৰিছে যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ বিজেপিৰ কৌশলী চেপাৰ এক প্ৰকাৰ অসহায় হৈ পৰিছে এগৰাকী কংগ্ৰেছ নেতা যোৰহাটত যিকোনো প্ৰকাৰে গৌৰৱ গগৈ জয়যাত্ৰা ৰুদ্ধ কৰিবলৈ সৰ্বশক্তিৰে উঠি পৰি লাগিছে বিজেপি ইয়াৰ বিপৰীতে গৌৰৱক সংগ দি অহা ইজনৰ পিছত সিজন প্ৰভাৱশালী নেতাই কংগ্ৰেছ এৰি বিজেপিত যোগদান কৰিছে প্ৰথমে ৰাণা গোস্বামীক বিজেপিলৈ আনি গৌৰৱ গগৈ গিগলিয়ে প্ৰথমটো আঘাত যোৰহাটৰ কংগ্ৰেছৰ অন্যতম শক্তিশালী নেতা তথা প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী বিজেপিত যোগদান কৰে ৰাণা গোস্বামীক বিজেপিক দিয়ে উপসভাপতিৰ দায়িত্ব ইয়াৰ পিছতে শনিবাৰে গৌৰৱ গগৈৰ ঘনিষ্ঠ দুজনকৈ নেতা মানস বৰা আৰু অনুজ বৰকটকীয়ে বিজেপিত যোগদান কৰি গৌৰৱ গগৈক দিলে দ্বিতীয়টো মুখ্যম আঘাত ইয়াৰ পূৰ্বে উজনিত কংগ্ৰেছৰ নেতৃত্ব দি অহা বিস্মিতা গগৈ অংকিতা দত্তইও বিজেপিত যোগদান কৰি এক প্ৰকাৰ আকৰ্ষণীয় কৰিলে গৌৰৱ গগৈ এতিয়া বিজেপিয়ে এনেদৰে যেন গৌৰৱৰ জয়যাত্ৰা ৰুদ্ধৰ আন এক কৌশল ৰচনা কৰিছে য'ত ক্ৰমাৎ চক্ৰবিহুত বৰ্তমান গৌৰৱ গগৈ সোমাই পৰিছে
Rana Goswami Pisote, Bortoman, Gorob Gogoi Sangho Erile, Manoh Bora Aru Unuz Borkotokie, Titabor Naziratu Sahajogi Nai Congressor, Aru Akhilor Ji Montobyo Tatu Sposto Hoi Porise Bohu Kotha Je Kenedore Etia Congressor Bitor Sorate Jen Okol Horiya Hoi Porise Gorob Gogoi ইজন অফিসার কিজন ঘনিষ্ঠ নাথাই এৰিছে গৌৰৱৰ সংগ এফালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ে গৌৰৱ গগৈ করিলে তীব্র কটাক্ষ জৰহাটৰ কংগ্ৰেছৰ ফুটবলত হাৱা নাই বুলি কলে মুখ্যমন্ত্রীয়ে গৌৰৱৰ হুহাত বাহাত দুইজনেই বিজেপিলৈ আহিল বুলি মন্তব্য কৰি মুখ্যমন্ত্রীয়ে কয় যে তিনি গগৈৰ ভিতৰত কোনে কাক লেং মাৰে ধৰিব নোৱাৰি জৰহাটক লৈ আপোনালোক আৰু এটা মহলে ইয়াত হাৱা বনাই আছে কিনে হাৱাটো গ্ৰাউণ্ডত নাই তো ফুটবলত পাম নাই আপনালুকে কই আছে এটো আছে আছে বলি এটো আপনালুকৰ মানে এটো এটা কি এসেসমেন্ট না জানো এই দুইজন ব্যক্তি এটো হোহাত বাহাত আছিল যদি জিকা পৰ্যায় থাকিলে তেন দুইজন এৰি আহিলে তেন আজি মই জিকিম মোৰ ডাইনা আৰু বায়া একেটা ঘৰতে আছিল ইমান তেওঁ দলটো এৰি আহিব নেকি আমি দেখি বুজি পাইছে যে ইয়া জিকাৰ কোনো সম্ভাৱনা নাই শুভেচ্ছা থাকিলে তপন গগৈ কৈছে মই জিকিলো এতিয়া আপোনালোকে কাক বিশ্বাস কৰিব এটো আপোনালোকৰ প্ৰশ্ন মইটো কাকো নক আলটিমেটলি তো ইভিএমএ কৰিব গতিকে জুনে জিকিম বুলি কয় তাকেই মোৰ শুভেচ্ছা বাকিটোতো আমি বিজেপিক জিকাব চেষ্টা কৰিব লাগিব ফলে ইজন অফিসৰ কিজন কংগ্ৰেছ নেতাই সংগ এৰা গৌৰৱ গগৈ এতিয়া দলত কাৰ্যত অকলশৰীয়া হৈ পৰিছে গৌৰৱ গগৈ সংগ দিছে বিৰোধী ঐক্যৰ দল ৰাইজৰ দলৰ সভাপতি বিধায়ক অখিল গগৈয়ে অখিল গগৈয়ে কংগ্ৰেছ দল সন্দৰ্ভত কৰিলে কেতবোৰ বিস্ফোৰক মন্তব্য নাজিৰা আৰু তিতাবৰ সমষ্টিত কংগ্ৰেছৰ পৰা গৌৰৱ গগৈয়ে কিমান সহযোগিতা লাভ কৰিছে তাক লৈও সন্দেহ প্ৰকাশ কৰিলে বিৰোধী মিত্ৰজোঁটৰ সময়ৰ মাজত সমন্বয়ৰ ভাৱ হোৱা বুলিও স্বীকাৰ কৰি যোৰহাটত গৌৰৱ গগৈৰ দুৰ্বল স্থিতিও প্ৰকাৰণতৰে বুজালে অখিল গগৈয়ে মানে কংগ্রেস দলৰ লগত আমাৰ ৰাইজৰ দলৰ বা অন্যান্য বিৰোধী দলবিলাকৰ যেটো কোঅৰ্ডিনেশ্যন থাকিব লাগে সেই কোঅৰ্ডিনেশ্যনটো ভালকৈ হোৱা নাই প্ৰব্লেমটো সেইখিনিত হৈছে হা ধৰক গৌৰৱ গগৈ শিৱসাগৰ সমষ্টিলৈ আহিছে তাৰ কাৰণে আমাৰ লগত প্লেন কৰি মিটিংবিলাক কৰিব লাগে আমাক লগত লৈ যাব লাগে সেই প্লেনিংটো আমাৰ লগত হোৱা নাই মানে কোঅৰ্ডিনেশ্যনটো ভালকৈ নোহোৱাৰ কাৰণে আমি কামবিলাক আগবঢ়াব পৰা নাই মানে আমি ৰাইজৰ দলে যিমান সক্ৰিয়তাৰে কামবিলাক কৰিছোঁ সেইমতে হয়তো কংগ্ৰেছ দলে কিমান কৰিছে আমি নাজানো গতিকে আমাৰ লগত যোগাযোগবিলাক নাই ক'ত কেনেকৈ যাব লাগে ক'ত আমি কাম কৰিব লাগে ক'ত একেলগতে যাব লাগে গৌৰৱ গগৈৰ লগত গোটেই সমষ্টিটোত গোটেই যোৰহাট লোকসভা সমষ্টিটোত মই থকা হ'লে হয়তো ভাল আছিলে সেই যিটো কোঅৰ্ডিনেশ্যন থাকিব লাগে সেইবিলাক কৰা নাই সেই অসুবিধা কেইটামান পাই আছোঁ শিৱসাগৰত কি ধৰণে মানে শিৱসাগৰ বিধানসভা সমষ্টিত মই জেলত থাকোঁতে মোক 15,000 ভোটত শিৱসাগৰৰ ৰাইজে জয় কৰাইছিল তাৰমানে সচেতন ভোটাৰ নহ'লেতো কোনো পধ্যে জেলত থকা মানুহজনকতো ভোটত নিজিকায় আৰু মইতো ইয়াৰ মানুহো নহয় শিৱসাগৰ মানুহো নহয় মই যোৰহাটৰ পৰা আহি শিৱসাগৰত নিৰ্বাচনত উঠিছোঁ আৰু শিৱসাগৰৰ ৰাইজে মোক 15,000 ভোটত জিকাইছে তাৰমানে শিৱসাগৰৰ ৰাইজ ৰাজনৈতিকভাৱে কিমান সচেতন ব্যক্তি সকলোৱে জানে যিহেতু মোক জেলত থাকোঁতে 15,000 ভোটত জিকাইছে সেইকাৰণে মই আশা কৰিছোঁ যে কমেও গৌৰৱ গগৈক আমি 30,000 ভোটত লিড দিব পাৰিম আৰু কংগ্ৰেছৰ অব্যাহত আছে খহনীয়া লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাতে শিৱসাগৰ জিলা কংগ্ৰেছৰ তত্বাৱধায়ক মানস বৰাই কংগ্ৰেছ এৰি পিন্ধিলে গেৰুৱা বহন আৰু কংগ্ৰেছ এৰিলে অনুজ বৰকটকীয়েও কংগ্ৰেছৰ এই খহনীয়া যোৰহাট লোকসভা সমষ্টি বিজেপিৰ প্ৰাৰ্থীৰ জয়ৰ বাট প্ৰশস্ত কৰা বুলি মন্তব্য কৰিছে বিজেপিৰ মিডিয়া পেনেলিষ্ট বিশ্ব ভূঞাই লগতে কলে কংগ্ৰেছৰ বিভিন্ন দায়িত্বত থকা নেতাসকলে পদত্যাগ কৰাৰ লগে লগে দলটোৰ তৃণমূল পৰ্যায়তো থানবান হ'ল বিৰোধী দলপতি দেৱব্ৰত শইকীয়াইও বিজেপিলৈ যিকোনো মুহূৰ্ততে যাব পাৰে বুলি মন্তব্য কৰিছে বিজেপিৰ বিষয়ববীয়াসকলে হয় লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অহা 19 এপ্ৰিলত হ'ব আৰু প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ তথা নিৰ্বাচনৰ দিন যিমানেই চমুচাপি আহিছে সিমানেই কংগ্ৰেছত খহনীয়া আচলতে তীব্ৰ হৈছে কংগ্ৰেছত আচলতে এই ধৰণৰ যি খহনীয়া সৃষ্টি হৈ আছে সেই খহনীয়াই যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী গৌৰৱ গগৈক আচলতে বিপদত পেলাব নেকি বা বিজেপিক কি ধৰণে এনেধৰণৰ যোগদানে সহায় কৰিব মোৰ কাষত বৰ্তমান আছে বিজেপিৰ মিডিয়া পেনেলিষ্ট বিশ্ব ভূঞা বিশ্ব ভূঞাক মই পোনে পোনে সুধিব বিচাৰিছোঁ এই ধৰণৰ কংগ্ৰেছৰ পৰা গৈ বিজেপিত যোগদান কৰিছে এই যোগদানে কি ধৰণে সহায় কৰিব বিজেপিক প্ৰথম কথা হ'ল কংগ্ৰেছত যিসকল নেতৃস্থানীয় ব্যক্তিয়ে হওক বা বুথ লেভেলৰ যিসকল কাৰ্যকৰ্তা আছে আজিৰ ডেটত তেওঁলোক কংগ্ৰেছত অসুৰক্ষিত অনুভৱ কৰিছে আমি এই নিৰ্বাচন সম্পৰ্কত আমি বিভিন্ন গাঁৱে ভূঞে আমি গৈছোঁ সেই যেতিয়া আমি লগ পাইছোঁ
তেওঁ কংগ্ৰেছৰ মানুহখিনিয়ে অকপতে কৈছে যে আমি কংগ্ৰেছত অসুৰক্ষিত অনুভৱ কৰিছোঁ। আজি কংগ্ৰেছৰ দিনত যি উন্নয়নৰ ধাৰা আছিল তাৰ তুলনাত বিজেপিৰ দিনত উন্নয়নৰ ধাৰা 100 গুণ ত্বৰান্বিত হ'ল। কংগ্ৰেছৰ এজন নেতাই কৈছে যিটো ৰাস্তাইদি মই ওলাই আহিছিলোঁ সেই ৰাস্তাটো মোৰ চৰকাৰৰ দিনত মই পকা কৰিব নোৱাৰিলোঁ, আজি বিজেপি চৰকাৰৰ দিনত পকা হ'লত মই বোকা নগচকে ওলাই আহিবলৈ বিচাৰিছোঁ। আৰু প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ আত্মসন্মানক লৈ জীয়াই থাকে। আৰু আমি বিগত দিনবোৰত দেখিছোঁ কংগ্ৰেছত আচলতে ব্যক্তি হিচাপে যিজন ব্যক্তিয়ে এটা সন্মানজনক স্থিতিত জীয়াই থাকিব লাগে, যি আত্মসন্মান ৰক্ষা কৰি চলিব পৰা ব্যৱস্থা থাকিব লাগে, সেই আত্মসন্মান ৰক্ষা কৰি চলিব পৰা ব্যৱস্থা কংগ্ৰেছত নাই। কাৰণ কংগ্ৰেছ দলটো এটা কোম্পেনীৰ দৰে পৰিচালিত হয়। গান্ধী পৰিয়ালে কোৱা মতে উঠা বহা কৰে, গান্ধী পৰিয়ালে কোৱা মতে খোৱা হোৱা কৰে। আৰু কি ধৰণে সহায় কৰিব নিশ্চয়কৈ প্ৰত্যেকজন ব্যক্তিক আমি বিজেপিলৈ আমি আদৰণি জনাইছোঁ। বিজেপিৰ দুৱাৰ সদায় খোলা আছে, বিজেপিৰ বহল মনোভাৱৰ এটা দল। আৰু প্ৰথম পৰ্যায়ৰ পৰা 3জন সাংসদৰ পৰা আজি গৈ 303জন সাংসদ যিটো দলত হ'ল, আৰু প্ৰত্যেকে উন্নয়নৰ লগত আহিব বিচাৰিছে। আৰু সেইবাবে গম পাইছে যে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰে ভাৰতবৰ্ষৰ সামগ্ৰিক প্ৰেক্ষাপটত প্ৰত্যেকটো দিশক সামৰি লৈ যি উন্নয়নৰ গতিধাৰ অব্যাহত ৰাখিছে, আৰু এজন ভাৰতীয় নাগৰিক হিচাপে প্ৰত্যেকজন ব্যক্তি সেই উন্নয়নৰ নাওখনত উঠিব বিচাৰিছে। তপন গগৈ বাট প্ৰশস্ত কৰিছে নেকি নিশ্চয়কৈ আমি আশাবাদী। তেওঁলোক যিহেতু বিজেপিলৈ আহিছে আৰু তেওঁলোকৰ যি শক্তি আছে সেই শক্তি তেওঁলোকে বিজেপিৰ লগত সহযোগিতা আগবঢ়াব, আৰু সেই শক্তিক আমি লগত লৈ আমাৰ প্ৰাৰ্থীজনক আৰু অধিক ভোটত আমি জিকাই নিয়াৰ ক্ষেত্ৰত আমি ভাবিছোঁ আমি সফল হ'ম। নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছক তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। সকলো কংগ্ৰেছীয়ে বিজেপি যোগদান কৰিব বুলি স্পষ্ট ইংগিত দিলে মুখ্যমন্ত্ৰীয়ে। সকলো কংগ্ৰেছী বিজেপি যোগদান কৰিলে খালী হ'ব ৰাজীৱ ভৱন, তেতিয়া ৰাজীৱ ভৱনৰ বিজেপিৰ শাখা কাৰ্যালয় হ'ব বুলি তীৰ্যক মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে। বাজপেয়ী ভৱনত এক গুৰুত্বপূৰ্ণ বৈঠকত অংশগ্ৰহণ কৰি সাংবাদিকৰ আগত এক প্ৰকাৰ কংগ্ৰেছক অস্তিত্বহীন কৰি তুলিলে মুখ্যমন্ত্ৰীয়ে। উল্লেখযোগ্য যে বিগত কিছুদিন ধৰি মুখ্যমন্ত্ৰী এজনক বাদ দি সকলোৱে কংগ্ৰেছত যোগদান কৰিব বুলি মন্তব্য কৰি আহিছে, আৰু সেই কথাই সত্য প্ৰমাণিত কৰি ইজনৰ পিছত সিজন নেতাই পৰিধান কৰিছে গেৰুৱা বহন। আমি বহিমগৈ ৰাজীৱ ভৱনত, চব বিজেপিৰ ব্ৰাঞ্চ এটা খুলি দিম তাতে, মহানগৰ জিলা ভাৰতীয় জনতা পাৰ্টি টাইপ কিবা এটা কৰি দিম। আৰু আমি বহিমগৈ ৰাজীৱ ভৱনত, চব বিজেপিৰ ব্ৰাঞ্চ এটা খুলি দিম তাতে, মহানগৰ জিলা ভাৰতীয় জনতা পাৰ্টি টাইপ কিবা এটা কৰি দিম। আৰু